নমস্কাৰ প্ৰণিতা সুতি আপোনাৰ বাবে এটা জৰুৰী খবৰ লৈ আহিছো আপোনাৰ ফোন বুকত পেহা পেহি মামা মামী খুৰা খুৰীৰ নাম্বাৰ সেভ থাকক নাথাকক এইকেইটা কিন্তু নাম্বাৰ সেভ থাকিব লাগে চাৰিটা সংখ্যাৰ তিনিটা মেজিকেল নাম্বাৰ আপোনাৰ প্ৰিয় বন্ধুগৰাকীয়ে বা আপোনাৰ ঘৰৰ মানুহে আপোনাৰ ফোন নুঠাব পাৰে বিপদৰ সময়ত কিন্তু আপোনাৰ এইকেইটা নাম্বাৰ বিপদৰ বন্ধু হ'ব পাৰে আপোনাৰ বাবে যিকোনো বিপদ হ'লে আপুনি এইকেইটা নাম্বাৰত ফোন কৰিব লাগিব কিন্তু এই নম্বৰকেইটা কিয় প্ৰয়োজন এইকেইটা নাম্বাৰে আপোনাক কেনেধৰণে সহায় কৰিব পাৰে এই মুহূৰ্তত সবিস্তাৰে আমি জনাব বিচাৰিম চাৰিটা বিশেষ নাম্বাৰ এই নাম্বাৰকেইটা এতিয়াই নোট কৰক আপোনাৰ ফোনবুকত ছেভ কৰক সবিস্তাৰে জনাব বিচাৰিছোঁ নম্বৰকেইটা কোন কোন কামত ব্যৱহাৰ হ'ব কেনেকৈ আপোনাক বিপদৰ পৰা ৰক্ষা কৰিব ছেভ কৰি লওক চাৰিটা সংখ্যাৰ তিনিটা বিশেষ নাম্বাৰ এই নম্বৰকেইটা আপোনাৰ ফোনবুকত থকাটো অতি জৰুৰী আৰু এইকেইটা নম্বৰে সলনি কৰিব পাৰে আপোনাৰ জীৱন কেনেবাকৈ কেতিয়াবা বিপদত যদি পৰে কেনেবাকৈ কিবা এটা যদি আপোনাৰ প্ৰয়োজন হয় এইকেইটা নম্বৰে আপোনাক সহায় কৰিব আপোনাৰ হেৰুওৱা ধন বিচাৰি পাব এটা ফোন কলত আপুনি মাত্ৰ এবাৰ ফোন কৰিব লাগে এটা ফোন কলৰ লগে লগে আপোনাৰ ধন আপুনি ঘূৰাই পাব বেংক একাউণ্টৰ পৰা ধন সৰলুকি হ'লে ডাইল কৰক 1930 এই নাম্বাৰটো মনত ৰাখক চাইবাৰ অপৰাধ সম্পৰ্কীয় যিকোনো অভিযোগ আপুনি এই 1930 নাম্বাৰটো যে দেখিছে এই নাম্বাৰটোত দিব পাৰিব আপুনি যিকোনো কথা ক'ব পাৰিব আৰু প্ৰতিজন গ্ৰাহকৰ বাবে সাৰথী হৈছে 1915 এইটো এটা বিশেষ নম্বৰ এই নম্বৰটো আপোনাক কেনেকৈ সহায় কৰিব চাওক গ্ৰাহক হিচাপে আপুনি যিকোনো অভিযোগ দিব পাৰে এই নম্বৰত আপোনাৰ যিকোনো ধৰণৰ অভিযোগ 1915 এই নম্বৰটোত আপুনি দিব পাৰে ম্যাদ উকলা সামগ্ৰীৰ বিনিময়ত অধিক ধন যদি লৈছে দোকানীয়ে তেনেহ'লে 1915 এই নম্বৰটোত আপুনি অভিযোগ দিব ইফালে চৰকাৰী বিষয়ে যদি আপোনাৰ পৰা উৎকোচ লৈছে তেনেহ'লে অভিযোগ দিয়ক 1064 এই নম্বৰটোত দুৰ্নীতি নিবাৰক শাখাই তৎক্ষণাত গ্ৰহণ কৰিব ব্যৱস্থা আৰু তাৰ বাবে এই বিশেষ নম্বৰটো মুকলি কৰা হৈছে দুৰ্নীতি নিবাৰক শাখাৰ তৰফৰ পৰা ছেভ কৰি লওক চাৰিটা সংখ্যাৰ এই তিনিটা বিশেষ নম্বৰ বিপদৰ সময়ত আপোনাৰ বন্ধুগৰাকীক আপুনি ফোন কলত নাপালেও কিন্তু এইকেইটা নম্বৰ আপুনি পাব এই নম্বৰকেইটা এতিয়া নোট কৰক চাৰিটা সংখ্যাৰ তিনিটা মেজিকেল নম্বৰ আপোনাৰ ফোনটোত মামা মামী পেহা পেহীৰ নম্বৰ ছেভ থাকক নাথাকক এই তিনিটা নম্বৰ এতিয়াই ছেভ কৰি ৰাখক 1930 এই নম্বৰটো হৈছে হেৰুওৱা ধন ঘূৰাবৰ বাবে আপুনি বেংক বুলি ছেভ কৰি ৰাখিব পাৰে এই নম্বৰটো 1915 এই নম্বৰটো আপুনি যিকোনো অভিযোগ দিব পাৰিব এই নম্বৰটো আপুনি কমপ্লেইন বুলি ছেভ কৰি ৰাখিব পাৰে যিকোনো কমপ্লেইন আপুনি দিব পাৰিব 1915 এই নম্বৰটোত কেনেবাকৈ আপোনাক ম্যাদ উকলা যদি বস্তু দিছে দোকানীয়ে যদি আপোনাৰ লগত কিবা অনিয়ম কৰিছে যিকোনো ধৰণৰ অভিযোগ এই নম্বৰটোত দিব পাৰিব আপোনাৰ ফোনটোত কমপ্লেইন নম্বৰ হিচাপে ছেভ কৰক এতিয়াই 1915 এই নম্বৰটো আৰু 1064 এইটো এটা বিশেষ নম্বৰ এই নম্বৰটো আপুনি এতিয়াই ছেভ কৰি লওক এই নম্বৰটো হৈছে দুৰ্নীতি নিবাৰক শাখাৰ তৰফৰ পৰা মুকলি কৰা এটা নম্বৰ এই নম্বৰটো আপোনাক সহায় কৰিব আৰু এইটো নম্বৰ হৈছে বেংকৰ ধন যদি আপোনাৰ ফৰলুকি হৈছে বা আপোনাৰ যদি ধন হেৰাইছে তেনেহ'লে এই নম্বৰটোত ফোন কৰি আপুনি অভিযোগ দিয়াৰ লগে লগে আপোনাৰ হেৰুওৱা ধন আপুনি ঘূৰাই পাব এইকেইটা বিশেষ নম্বৰ আপোনাৰ ফোনবুকত থকাটো অতি জৰুৰী গতিকে এতিয়াই আপোনাৰ ফোনত ছেভ কৰি লওক চাৰিটা সংখ্যাৰ এই তিনিটা মেজিকেল নম্বৰ এই নম্বৰকেইটাই সলনি কৰিব আপোনাৰ জীৱন এই নম্বৰকেইটাই আপোনাক বচাব বিপদৰ পৰা যিকোনো বিপদৰ সময়ত আপুনি বিপদৰ বন্ধু বেলেগ পাওক নাপাওক কিন্তু এইকেইটা নম্বৰ আপোনাৰ বিপদৰ বন্ধু বেংকৰ একাউণ্টৰ ধন সৰলোকি হ'লে 1930 এই নম্বৰটোত আপুনি ফোন কৰিব পাৰিব চাইবাৰ অপৰাধ সম্পৰ্কীয় যিকোনো অভিযোগ আপুনি 1930 এই নম্বৰটোত দিব পাৰিব আৰু প্ৰতিজন গ্ৰাহকৰ সাৰথী হৈছে 1915 এই নম্বৰটো গ্ৰাহক হিচাপে আপুনি যিকোনো অভিযোগ দিব পাৰিব এই নম্বৰত এই নম্বৰটো আপুনি কমপ্লেইন হিচাপে ছেভ কৰি ল'ব পাৰে ম্যাদ উকলা সামগ্ৰীৰ বিনিময়ত অধিক ধন যদি লৈছে 1915ত আপুনি কল কৰি দিব পাৰিব অভিযোগ চৰকাৰী বিষয়াই যদি উৎকোচ লৈছে তেনেহ'লে 1064 নম্বৰত আপুনি অভিযোগ দিয়ক দুৰ্নীতি নিবাৰক শাখাই তৎক্ষণাত গ্ৰহণ কৰিব ব্যৱস্থা ছেভ কৰি ৰাখক এই তিনিটা বিশেষ নম্বৰ আপোনাৰ বিপদৰ বন্ধু এই নম্বৰকেইটা বিপদৰ সময়ত আপুনি নিজৰ বন্ধুক পাওক বা নাপাওক এইকেইটা নম্বৰে কিন্তু আপোনাক সহায় কৰিব আপোনাৰ ফোনবুকত অন্য নাম্বাৰ ছেভ থাকক নাথাকক কিন্তু এই তিনিটা নম্বৰ থকাটো অতি জৰুৰী এতিয়াই নোট কৰক 1930 এটা বিশেষ নম্বৰ 1915 আৰু এটা নম্বৰ আৰু তৃতীয় নম্বৰটো হৈছে 1064 ডিফাৰেঞ্চিয়েট কৰি লওক গোটেইকেইটা নম্বৰৰ লগত আপুনি কিন্তু কনফিউজ নহ'ব 1930 নম্বৰটো হৈছে বেংকৰ হেৰুওৱা ধন ঘূৰাই পাবৰ বাবে ফোন কৰিবলৈ আৰু 1915 নম্বৰটো হৈছে গ্ৰাহকসকলৰ বাবে আপোনাৰ যদি গ্ৰাহক হিচাপে কিবা কমপ্লেইন আছে আপোনাৰ যদি বেছি টকা আপোনাৰ লোৱা হৈছে তেনেহ'লে বা ম্যাদ উকলা যদি সামগ্ৰী দিছে তেনেহ'লে আপুনি কমপ্লেইন কৰিব লাগিব 1915 নম্বৰটোত আৰু 1064 নম্বৰটো হৈছে দুৰ্নীতি নিবাৰক শাখাৰ নম্বৰ আপোনাৰ পৰা যদি কোনো চৰকাৰী বিষয়াই উৎকোচ লৈছে তেতিয়াহ'লে সেই নম্বৰটো গতিকে ডিফাৰেঞ্চিয়েট কৰি এই তিনিটা নম্বৰ বেলেগ বেলেগকৈ আপুনি ছেভ কৰক আপোনাৰ হেৰুওৱা ধন যদি আপুনি ঘূৰাই পাব বিচাৰিছে তেনেহ'লে আপুনি ছেভ কৰিব লাগিব 1930 সহজ ভাষাত আপুনি বেংক কমপ্লেইন বুলি দি থ'ব পাৰে আৰু চাইবাৰ অপৰাধ সম্পৰ্কীয় যিকোনো অভিযোগ আপুনি এই 1930 নম্বৰটোত দিব পাৰিব অভিযোগ আৰু গ্ৰাহকসকলৰ বাবে নম্বৰটো হৈছে 1915
এটো কাস্টমার কমপ্লেইন বলি আপনি দিব পারে যিকোনো গ্রাহক সম্পর্কীয় অভিযোগ হে আপনি এটো নম্বর দিব পারিব 1915 এটো আপনি কাস্টমার কমপ্লেইন বলি এটিয়ে সেভ করে রাখক আর সরকারি বিষয়া উৎকুস ললে আপনি 1064 এই নম্বরটো দিব পারিব কমপ্লেইন গতিকে এটো দুর্নীতি নিবারক শাখার তরফৰ পৰা মুকলি কৰা নম্বৰ লগে লগে ব্যৱস্থা হ'ব এই নম্বৰটো আপুনি সেভ কৰক এই তিনিটা নম্বৰ মেজিকেল নম্বৰ চাৰিটা সংখ্যাৰ তিনিটা মেজিকেল নম্বৰ আমি জনাই আছো এটা বিশেষ খবৰ প্ৰতিগৰাকী লোকৰ বাবে এতিয়াই আপুনি সেভ কৰি ৰাখক এইকেইটা নম্বৰ আপোনাৰ বেংকৰ হেৰুৱা ধন যদি আপুনি ছেকেণ্ডৰ ভিতৰত ঘূৰাই পাব বিচাৰিছে তেনেহ'লে 1930 নম্বৰত ফোন কৰক ডাইল কৰি আপুনি কমপ্লেইন দিয়ক যে আপোনাৰ কেনেকৈ টকা হেৰাইছে আৰু লগে লগে সকলোবোৰ ছানবিন কৰি আপোনাৰ টকা ঘূৰাই দিয়াৰ ব্যৱস্থা কৰা হ'ব ইফালে গ্ৰাহকসকলৰ বাবে বিশেষ নম্বৰটো হৈছে 1915 আপোনাক যদি কেনেবাকৈ ঠগিছে দোকানীয়ে যিকোনো ধৰণৰ যদি আপুনি বেয়া সামগ্ৰী ঘৰলৈ আনিব লগা হৈছে ম্যাদকলা সামগ্ৰী দিছে বা সামগ্ৰীৰ বিনিময়ত অধিক ধন আপোনাৰ পৰা যদি লৈছে তেনেহ'লে 1915 গ্ৰাহকসকলৰ বাবে কমপ্লেইন নম্বৰ আৰু চৰকাৰী বিষয়া যদি উৎকোচ লৈছে তেনেহ'লে অভিযোগ দিয়ক 1064 এই নম্বৰটোত দুৰ্নীতি নিবাৰক শাখাই তৎক্ষণাত গ্ৰহণ কৰিব ব্যৱস্থা